नमस्कार बंधु बान्धवी सकल आपनालोकक मोर चेनेललै स्वागतम जनाइछो। बंधु बान्धवी सकल एई पाँचटा लक्षण जदि आपनार माजत आछे तेन्ते आपुनी अत्यन्त बुद्धिमान। तारे दुटामान कथा लै आपनालोकर ऊरत उपस्थित हैछो। बंधु बान्धवी सकल आपनार परीक्षार नम्बरे आपनार भाग्य निर्णय नकरे आरु ई आपनार भविष्य केनेकुवा हबो सेइटो निर्णय नकरे। आपुनि किमान स्मार्ट सेइटो केतियाउ स्कूल कलेजत पुआ फलाफल द्वारा जुखिब नोवारी। किन्तु आजिकालि आमार समाजत एजन ब्यक्तिर बुद्धि केवल परीक्षार नम्बरर द्वाराहे विचार करा हय। जिजने अधिक शिक्षित हय তেওঁক অধিক বুদ্ধিমান বুলি গণ্য করা হয়। এইটো সঁচা নহয় যে যদি ফলাফল ভাল হয় তেওঁ অতি বুদ্ধিমান আৰু যদি ফলাফল বেয়া হয় তেন্তে তেওঁ বুদ্ধিমান নহয়। তেওঁলোকে কৰা বহুতো কাম আছে যিয়ে দেখুৱাইছে যে তেওঁলোক প্ৰকৃততে কিমান বুদ্ধিমান। আহক আজি আপোনালোকৰ ওচৰত সেই পাঁচটা লক্ষণযুক্ত বুদ্ধিমান লোকৰ বিষয়ে কম। এক নম্বৰতে এলাহ। বুদ্ধিমান মানুহে সদায় নিজৰ বুদ্ধি ব্যৱহাৰ কৰি জীৱনত আগুৱাই যাব বিচাৰে। শাৰীৰিক শক্তি বেছিকৈ ব্যৱহাৰ কৰিব নিবিচাৰে, গতিকে স্বাভাৱিকতে তেওঁলোক এলেহুৱা। দুই নম্বৰতে ৰাতি সাৰ পোৱা অভ্যাস। বুদ্ধিমান মানুহৰ মগজু সদায় কিবা এটা কৰিবলৈ আগ্ৰহী হৈ থাকে। ৰাতি ইণ্টাৰনেটত নতুন কিবা এটা চাই বা নতুন কিবা এটা পঢ়ি সময় কটায়। ৰাতি সাৰ পায়, কিতাপ পঢ়ি ভাল পায়। বিশ্বৰ বৃহৎ ব্যৱসায়ৰ পৰা আৰম্ভ কৰি মন্ত্ৰীলৈকে সকলোৰে এই অভ্যাস আছে। তিনি নম্বৰতে অতিমাত্ৰা চিন্তা চৰ্চা। এটা অধ্যয়নত দেখা গৈছে যে অধিক বুদ্ধিমান মানুহে সকলো কথা অতিমাত্ৰা চিন্তা কৰাৰ প্ৰৱণতা থাকে, কাৰণ মগজু অতি সক্ৰিয় হৈ থাকে, আনতকৈ বৌদ্ধিকভাৱে আগবাঢ়ি থাকে। চাৰি নম্বৰতে ভ্ৰমণৰ প্ৰতি আগ্ৰহী। সমগ্ৰ পৃথিৱীখন অন্বেষণ কৰাৰ বাবে তেওঁলোকৰ বৰ হেঁপাহ থাকে, সেয়েহে সময় পালে বাহিৰলৈ ওলাই যায়। পাহাৰৰ প্ৰতি বৰ আকৰ্ষিত এনে এজন ব্যক্তিক দেখিলেই তেতিয়া বুজিব যে সেই ব্যক্তিজন বৰ বুদ্ধিমান। পাঁচ নম্বৰতে ভালকৈ ক'ব পৰা আৰু ভালকৈ লিখিব পৰা। বুদ্ধিমান মানুহে যিকোনো ব্যক্তিক যুক্তি আৰু যুক্তিৰ দ্বাৰা যিকোনো কথা বুজাবলৈ বাধ্য কৰাব পাৰে বা কিবা ভুল ক'লে বুদ্ধিমত্তাৰে মেকআপ কৰিব পাৰি।